দেই দালি বোলে চিকেন ভেন্দি ভাজি বোলে চাটনি কেনেকুৱা কপাল লৈ আহিছোঁ ইমান যেনে বনাই দিছে মোক কৈছে তুমি আজি বহি থাকা আজি মই কেনেকুৱা বনাওঁ খাই চাবা তাৰমানে মোৰ এনেকুৱা লাগিছে মই বেয়া বনাই আছিল নিব বহি আছোঁ আৰু সেয়া বনাই দিছে আজি খানা খাম এতিয়া ভাগৰি গৈছেগৈ মুখ চুখ ধুই আহিছে খাই লওঁ তাৰপিছত জনাম দেই তেনেকুৱা হৈছে মই যে মেচা কথা কয় মানে বিৰাট বেয়া পাওঁ আৰু এটা মিছলীয়া লগতে মই আছোঁ ৰাতি হ'লে হাত হাল বাব ৰাতিপুৱা হ'লে এহালো নাই ৰাতি ৰাতিয়ে যি কৰি থৈছে আৰু ময়ো মো কৰি থাকোঁ ময়ো শিকি গ'লোঁ নহয় কৈ থাকিলে এই কি কৰি আছে কাৰণ কেলে মই জানোৱেই ৰাতি ঢেৰ কথা ক'ব ৰাতিপুৱা যে একো নকৰে ৰাতিপুৱা মই চাৰে আঠটা নটামান বজাত উঠিমাওঁ গা ধুমাওঁ মোক কৰিম তামুক কৰিম এতিয়া কেইটা বাজিবলৈ হ'ল চাৰে দহটা বাজিবলৈ হ'ল বতৰটো ভাল পালেতো একদম আৰু ঘিগিখন মাৰি থ'লেহেঁতেন উফ ৰাম ৰাতিয়ে ভাবি থাকে সেইকাৰণে মই খিখ খুলি দিওঁ আগতে পুৰা ইটো ৰুম পুৰা অন্ধকাৰ যে পূৰা নিজানত শুই থাকে আৰু এতিয়া নিজান নিজান পাব এতিয়া মানে তেতিয়া নিজানত শুই ভাল পাইছিলে এতিয়া মানে হুলস্থুল শুই হ'লেও শুই থাকক সুমেই আৰু সোৱাদ ব্যস্ত ফালে মই ৰখি আছোঁ ব্ৰেকফাষ্টটো কৰি শেষ কৰোঁ কেইটো কি মাংস লাগিছেনে গাহৰি মাংস কাৰ কাৰ প্ৰিয় মোৰ ইমান প্ৰিয় বুলিও নকওঁ ইমান অপ্ৰিয় বুলিও নকওঁ ভাল লাগিলে খাওঁ এটা কথা কি জানে কিছুমান মানুহে খোৱা বস্তুটো বৰ ঘিন লোকে খোৱা বস্তুটো ঘিন কৰে মই কিন্তু এইবোৰ কথা বেয়া পাওঁ আপুনি যি ভাল পায় আপুনি খায় আনে যি ভাল পায় সেইটোৱে খাব ন কিছুমানে একদম মানে চি চি কি খায় ইমান লেতেৰা বস্তু খায় বুলি যে কয় আপুনি খোৱা বস্তুটো সেইটোৱে খায় গম পাইছেনে ঘিন কৰিবলৈ নাপায় খোৱা বস্তু কেতিয়াও ঘৃণ কৰিব নাপায় বুজি পাইছে আমাৰতো আহোমত ল'ৰা ছোৱালী জন্ম হোৱাৰ লগে লগে গাহৰি আৰু সাজ লাগেই সাজ মুখত দিয়ে গম পাইছেনে যাৰ যি নিয়ম কৰিবই ন আৰু যোনে যি খাই ভাল পায় খাবই সেইকাৰণে লোকৰ খোৱা বস্তুটো কেতিয়াও ঘিন নকৰিব এতিয়া মই আহি গ'লো কিটচেনলৈ দিনৰ সাজটো মানুহজনে বনাই খোৱালে সেইকাৰণে এতিয়া ৰাতি সাজটো মই বনাম আপোনালোকে সঁচাকৈ বুলি ভাবিছেনি দিনৰ সাজটো বনালে আইয়ো হৈছে আৰু ময়ে বনাইছোঁ আপোনালোকে কিনো কয় তাকে ভাবি আছিলে নালাগেও তেওঁ যে কমাই নিদিছে সেইটোৱে যথেষ্ট আৰু ৰিংকো নথকাকেইদিন যদি মই চম্ভালিব নোৱাৰোঁ তেনেহ'লে মই কিহৰ মাইকী হয় নে নহয় এতিয়া লাগি যাওঁ কি বনাইছোঁ দেখিছানে বইল গাহৰি গাহৰিখিনি ধুলোঁ পানীখিনি উতলিবলৈ দিলোঁ গাহৰিখিনি দিলোঁ আদা নহৰু পিঁয়াজ আৰু শুকান জলকীয়া পুৰি পিনে পিচি দি দিলোঁ চব বিলাহী দি দিছোঁ নিমখ দি দিছোঁ এয়া উতলি উতলি সিজি থাকিব আৰু এটা কথা কওঁ আজিকালি গাহৰি খোৱা মানুহ কোন নাই বুলি ভাবিছোঁ চবেই খায় না বামুণে নোখোৱাকৈ থাকে না মুছলিমে নোখোৱাকৈ থাকে আনকি অসমীয়া মানুহো গুৰু মাংস খায় আমি গৰু মাংস কিয় নাখাওঁ আমি গৰুক পূজা কৰোঁ কাৰণে কিন্তু মুছলিম বহুতেই গাহৰি খায় এইটো আমাৰ ঘৰত থওঁতে আমাৰ ঘৰত সৰুতেই দেখিছিলে দাদাৰ ফ্ৰেণ্ড এজনে আমাৰ ঘৰত গাহৰি মাংস খাইছিলে আৰু বামুণ ল'ৰা এটাও খাইছিলে দাদাৰ লগৰ এটাই সিদ্ধাৰ্থ দাই চবেই খায় খোৱা বস্তু খাবই আৰু ন একো নাই কিনো তাত কিন্তু মানুহে খায়ো নোখোৱা নিচিনাকৈ থাকে কেলে মানুহৰ জাত যায় বুলি কয় কি জাত পাত আছে কওকচোন আমি কাটিলে একেটা একেই তেজকে ওলাব হয় নে নহয় হয় আৰু গৰমতো অলপ বেলেগ হয় আৰু কৰিব নাপায় দেই আজিৰ দিনটোলৈ এয়া সমাপ্ত দিলোঁ আৰু গাহৰি কটা প্ৰিয় গাহৰি চবৰে প্ৰিয় আজিকালি হয়নে নহয় বইল গাহৰিটো কিন্তু বৰ ভাল লাগে গুৱাহাটীত এখন আছিলে খুব দাক বুলি ইমান ধুনীয়া খুৱাই নহয় আৰু শুকান মাছৰ চাটনি এটা দিয়ে ইয়াত কিন্তু শুকান মাছৰ চাটনি নাখায় আমি ঘৰত খাওঁ কিন্তু আগতে ইয়াত একদম নাখায় শুকান মাছৰ গোন্ধ ল'বই নাই আমাৰ আৰিয়েল যে মাছৰ গোন্ধই ল'ব নোৱাৰে মানে ইমানে বেয়া পায় মাছ ডিম কিয় নাজানো আৰু ডাঙৰ হ'লে দেই ঠিক আছে